গাইজ, ৱেলকাম টু আৱাৰ চেনেল কি খবৰ সকলোৰে। আশা কৰোঁ সকলোৰে ভাল, আমাৰো আৰু ভালে বেয়াৰ মাজতে। ঠাণ্ডা দিন আহিছে যে সেইকাৰণে বেমাৰ আজাৰবোৰ চলি আছে, জ্বৰ কাহ চৰ্দি এইবোৰেই আৰু। তাৰপিছতে ৰাতিপুৱা মানে ৰাতিপুৱা সময় এয়া লৰালৰিকে স্কুল আছে যিহেতু, গতিকে খকা খুন্দাকৈ কামখিনি কৰিছোঁ আৰু এতিয়া মানে সিহঁতৰ টিফিন বনাব লাগে, ইটো সিটো সেইবোৰ আৰু কামত বিজি। তাকে ভাবিলোঁ আজি ৰাতিপুৱাৰ পৰা ব্লগ এটা ষ্টাৰ্ট কৰোঁ দি ভাবিলোঁ, এনেকৈয়ে দেখাওঁ, টিফিনটো ৰেডি কৰোঁ। তো চাই থাকক ভিডিঅ'টো। আৰু আজি এফালে তেওঁ যাব, অকণমান দূৰলৈকে যাব, তো সেইখিনি জানিব বাৰু ক'লৈ যাব কি কৰিব। চাই থাকক, মই পটাপট গৈ পেলাই কামখিনি কৰি লওঁ, তাৰপিছত লগ পাই আছোঁ। আজি টিফিনত দিম এইটো হৈছে পাস্তা, সেমোলিনা পাস্তা, সুজি পাস্তা হয়। প্রথমে এখানে বইল করে লব লাগিব। ঠাণ্ডাৰ দিনত সবৰে স্কিনটো বহুত বেছি ড্ৰাই হৈ যায়, মোৰো পুৰা ড্ৰাই হৈ যায়। আৰু মানে কি হয়, ক'ৰবাত যাবৰ সময়তে একদম বেয়া লাগে, স্কিনটো শুকান শুকান লাগে। তো মই কিছুদিনৰ পৰা এটা চেৰাম ইউজ কৰি আছোঁ, ফেচ চেৰাম, যিটো বহুত বেছি মানে ভাল পাইছোঁ ইউজ কৰি পেলাই। আৰু সেই চেৰামটো আজি আপোনালোকক দেখুৱাম মই। চেৰামটো হৈছে এইটো প্লিক্সৰ 24K গুৱাভা গোল্ড ডিউই চেৰাম। এইটো ইউজ কৰি ভাল পোৱাৰ কাৰণটো হৈছে, এইটো চেৰাম প্লাছ আপোনালোকে মেকআপৰ টাইমত প্ৰাইমাৰ হিচাপে ইউজ কৰিব পাৰে। এতিয়াতো বিয়াৰ ছিজন চলি আছে, তো মেকআপ কৰিবৰ সময়ত খুব ধুনীয়া এটা গ্ল' দিবৰ কাৰণে এইটো আপোনালোকৰ ওচৰত ভাল এটা অপশ্যন। ইয়াত আছে 24K গোল্ড, ভিটামিন চি আৰু হাইলৰনিক এচিড, লগতে গুৱাভা জুচ। আৰু ভিটামিন চি আপোনালোকৰ স্কিনটো ব্ৰাইট কৰে, যিবোৰ স্পটবোৰ আছে সেইবোৰ ফেড কৰে। লগতে আপোনালোকৰ ইয়াত আছে যিটো 24K গোল্ড, সেই গোল্ডে আপোনালোকৰ স্কিনটো ব্ৰাইট কৰে, আৰু লগতে হাইলৰনিক এচিডে আপোনালোকৰ স্কিনটো হাইড্ৰেট কৰি দিয়ে, আৰু গুৱাভাই আপোনালোকৰ স্কিনটো ভিতৰৰ পৰা এক্সপ্ল'ৰিয়েট কৰে। মই আপোনালোকক বস্তুটোৰ টেক্সচাৰটো দেখুৱাইছোঁ। এয়া চাওক, ইমান ধুনীয়া গ'ল্ডেন কালাৰ, ৱাও! আৰু এপ্লাই কৰাৰ পাছতে ইমান ধুনীয়াকৈ মানে ব্ৰাইট হৈ যায়, আৰু এটা চাইন মানে আপোনালোকে দেখিব পাৰিছে চাগে, পুৰা গ'ল্ডেন কালাৰৰ এটা চাইন আহি গৈছে। এইটো আপোনালোকে ডাইৰেক্টলি স্কিনত লগাব পাৰে, মই আপোনালোকক দেখুৱাই দিছোঁ লগাই পেলাই। আৰু বোলে আপোনালোকে বিয়া চিয়াত যাবলৈ আছে, কিবা স্পেচিয়েল অকেজনত যাবলৈ আছে, এটা এক্সট্ৰা গ্ল' লাগে, তেতিয়া আপোনালোকে এইটো কেনেকৈ ইউজ কৰিব, ফাউণ্ডেশ্যনৰ লগত ইউজ কৰিব। অলপ ফাউণ্ডেশ্যন ল'লোঁ, অলপ এইটো ল'লোঁ, দুইটা এনেকৈ ব্লেণ্ড কৰিলোঁ।
So, if you have a sign to see it, then I have a Bollywood smooth plum skin powder. It is a good option. You can try it. If you have a Plix product, you can use a side effect. It is a made safe certified. If you have a new website, then you can purchase link to my description box. And you can use a coupon code smitakhi. You can use 30% discount. And you can use directly order the website. Then you can view products and click on it. এফালে আমাৰ টিকলাগিটা স্কুলৰ পৰা আহি পেলাই সিধাই ৰনে গা চা ধুই ল'লে আহি পেলাই তাৰপিছত এয়া কি বনালে চব ইহেনো চানা বনোৱা মানুহৰ পৰা চানা বনাব শিকিলে হেন সঁচাকৈ বিৰাট টেষ্টি বনাইছে মানে দেউতাকেও পূৰা ধুনীয়া চানা বনাই পুতেকেও শিকিছে এতিয়া না জিল ভাল লাগিছে নাই খাই ভাল লাগিছে তাৰপৰা টিভি চাবলৈ লৈছে আহি পেলাই অলপ সময় আৰু আৰু আজি দেউতা ক'ত যাব দেউতা যাব গুৱাহাটীলৈ জিলো যাবলৈ দিবলৈ মন নাই ন হয়নে দেউতাক যাবলৈ দিবলৈ হয়নে মনত পৰি থাকিব কেনেকৈ থাকিম দেউতা নাথাকিলে হয়নে দেউতা আহিয়ে যাব সোমবাৰে হয়নে জ্বলা নি পুৰিছে পুৰিছে ৰণে বনোৱা চানা অলপমান টেষ্ট কৰি আহিলোঁ আজিকালি কিবাকিবি বস্তুবোৰ ধুনীয়াকৈ বনাব জানে মেগি মেগি বনায় কেতিয়াবা কেতিয়াবা চাহো বনাবলৈ মন কৰে মই খালি নিদিওঁ বেছিকৈ বনাবলৈ কিন্তু মানে সি মানে বনাই ভাল পায় তাৰপিছতে চানা বনায় যিখিনি মানে বস্তু সি খাই ভাল পায় ন সেইখিনি বস্তু মানে বনাবলৈ মন কৰে তাৰপিছতে এতিয়া মই ভাতটো বনাওঁ আচলতে আজি মানে কি হয় গুৱাহাটীলৈ যাব তেওঁ আৰু মানে কাৰণটো হৈছে মাৰ চকুৰ দেখাবৰ কাৰণে চকু দেখাবৰ কাৰণে গৈ থাকিবলগীয়া হয় কেতিয়াবা কেতিয়াবা তেওঁ যায় কেতিয়াবা কেতিয়াবা মা আৰু পাপা তেওঁলোক দুজন যায় খালি এইবাৰ মানে আকৌ মাৰ অকণমান মানে বেছিকৈ একেবাৰে নেদেখা নিচিনাই হৈ গ'লগৈ চকু সমস্যাটো মানে কিবা ভাল হোৱাৰ মানে নামেই লোৱা নাই আৰু যিহেতু বয়স হৈছে সেইকাৰণে মানে ইম্প্ৰুভমেণ্টটো অহাৰটো বহুত চান্স মানে কমেই তথাপি আৰু চেকআপত যাব লাগিব সেইটো কাৰণে যেনে তেনে কৰি পেলাই মানে আজি যাব গুৱাহাটীলৈ নাইট চুপাৰতে যাব কাৰণ গাড়ীলৈ আমাৰ ইয়াৰ পৰা গুৱাহাটীলৈ যোৱাটো মানে বহুত সমস্যা আৰু তেওঁ ইমান দূৰ চলাবও নোৱাৰে ড্ৰাইভাৰ চাইভাৰ লৈ পেলাই যাবলৈ অলপ অসুবিধাও হয় তো সেইকাৰণে মানে নাইট চুপাৰতে যাব আৰু নাইট চুপাৰত গ'লে ইমান প্ৰব্লেম নহয় একচুৱেলি ইয়াতে উঠি দিলে গৈ পেলাই তাতে মাহীৰ ঘৰ আছে তাতে মাহীহঁতে আহি লৈ যাবহি হৈ যাব আৰু সেই আজিও স্কুললৈ যাবলগীয়া হ'ল স্কুললৈ মানে আজিকালিতো ক্ষতি কৰিবই নোৱাৰে বহুত বহুত ডিউটি বাঢ়ি গৈছে আৰু তাতে সোণালী জয়ন্তী পাতিছে যে স্কুলত এইকেইদিনতে আছে কিছুদিনৰ পিছতে সেইকাৰণে মানে বহুত বেছি ব্যস্ত হৈ গৈছে আৰু সকলো মানে মানে প্ৰত্যেকদিনাই স্কুলত বহুত টাইম দিবলগীয়া হয় কালি এতিয়া বন্ধ আছিলে কিন্তু কালি মানে পিছবেলা সময়ত আকৌ যাবলগীয়া হ'ল তেওঁলোক ডনেশ্যনৰ কাৰণে তেনেকৈ মানে গৈ আছে আৰু আজিও সেই যাবলগীয়া হ'ল আজি গ'ল গৈ পেলাই দেৰিয়ে হ'ব আজি কিবা মিটিং এখন আছে বুলি কৈছিলে আহি পেলাই মানে যাবলৈ খকা খুন্দা হ'ব চাগে যি কি নহওক মই এতিয়া মানে ভাতটো বনাওঁ দুপৰীয়াই খোৱা হয়নে যোৱাৰ আগতে খোৱা হয় আৰু নাজানো কিন্তু কিবা এটা খুৱাই পঠিয়াব লাগিব আৰু মাকো গৈ পেলাই ইয়ালৈ অলপ পাছত লৈ আনিমগৈ তো মায়ো ইয়াতে খাই মেলি ল'ব তাৰপিছতে দুইজন যাব আৰু তো সেয়াই আৰু তাৰপিছতে বাৰীৰ পৰা কিবা এটা আনোগৈ বুলি ভাবিছোঁ বাৰী মানে শাক পাচলি কিবাকিবি অলপ কৰা হৈছে সেইখিনি মই বেলেগ এটা ভিডিঅ'ত দেখুৱাম বাৰু তেওঁ বহুত মানে বহুত দিনৰ পৰা তেওঁ বহুত লাগি আছে এইবাৰ পূৰা চখ কৰিছে খেতি কৰিবলৈ আৰু ঘৰতে মানে ফ্ৰেছ ফ্ৰেছ যেতিয়া শাক বা যিকোনো চব্জি তব্জি হয় বাহিৰৰ পৰা বাহিৰৰ সেই সাৰ দিয়া সেই বস্তুবোৰ খাবলগীয়া নহয় ঘৰৰ বস্তুবোৰ খাই এনেও ভালো লাগে আৰু দেখিও ভাল লাগে কাৰোবাক দিবও পৰা যায় ওচৰে পাঁজৰে সেয়াই আৰু তেওঁক লাগি আছে পূৰা মানে স্কুলতো ব্যস্ত ঘৰতো ব্যস্ত বন্ধ থাকিলে পূৰা বাৰীতে লাগি যায় সেয়াই আৰু কৰি আছে এটা শাক চাক অলপ হৈছে খাব পৰাকৈ সেইটো বেলেগ এটা ভিডিঅ'ত দেখুৱাম বাৰু এতিয়া সদ্যহতে মই অলপ শাক আনোগৈ বস্তু এটা বনাম বুলি ভাবিছোঁ দেখুৱাম আপোনালোকক চাই থাকক ভিডিঅ'টো মই নি কৰি লওঁ ভাত চাত বনাই লওঁ চাই থাকক কাপোৰ ধুলোঁ আজি তেওঁ যাব যিহেতু সেইকাৰণে চাৰ্ট অলপ চাৰ্ট জিন্স এনেকৈ ধুবলগীয়া আছিলে সেইখিনি ধুই মেলি দিলোঁ লৈ যাব লাগিব যে সেইটো কাৰণে কাম শেষেই নহয় আৰু প্ৰত্যেকদিনাই পূৰা লৰালৰি বাৰীলৈ আহিলোঁ সেইফালে ধান আধি দিয়া বাৰু দাইছে ধান আজি অলপ ডালে আৰু ভালকৈ পকা নাই এইখিনি এইফালে অলপ অলপ দেখাইছোঁ দেই পুৰা নেদেখাওঁ এতিয়া
ধনিয়া হৈছে ধনিয়া অলমান লৈ যাও ধনিয়াটো দিলে দাইলখনো খাই ভাল লাগে আৰু সালাদ তালাদ চাটনি এবোৰ বনাব পৰা যায় ঘৰতে হোৱা বস্তুৰ আসলতে টেষ্টটো হুকিয়া হয় আৰু ফ্ৰেছ হয় মন গলে খাব পৰা যায় লৈ পেলাই হাকসাক লৈ আহিলো আৰু ইয়া দেখিছে গজালি ৰোৱা বুট বুট মগু এনেকে তিয়াই পেলাই মানে চানা বনাবলৈ আমাৰ থৈয়ে দিয়া হয় আৰু সবেই খাই ভাল পায় সেইকাৰণে ভাতৰ লগত মানে নিৰামিষ হ'লে মানে সেনেকে চানা বনাই দিয়া হয় আৰু খাই ভাল লাগে তাৰপিছতে ইয়া শাক লাই লাই কেইখিলামান আছে কোমলীয়া আৰু পালেং শাক আৰু লগত আছে ধনিয়া আৰু ডিম ইয়াত আচলতে মই চালাড নিচিনাকৈ এটা বনাম আৰু ইয়াৰ লগত পিঁয়াজপাত দিম পিঁয়াজপাত ঘৰৰ পিছে নহয় বজাৰৰ পৰা আনি থৈ দিয়া আছে সেয়া দিম ঘৰৰ মানে লগাইছেহে ডাঙৰ মানে ওলোৱা নাই এতিয়ালৈকে ভেৰি পাত আৰু বাকী কি হয় দেখা যাওক কচু আৰু ঔটেঙা বনাম বুলি ভাবিছোঁ দাইল কচু ঔটেঙা দাইল এইয়া বজাৰৰ পৰা কালি আনি থৈছে ঔটেঙা এইফালে দাইল বনালোঁ ঔটেঙা কচু দিয়া আৰু ধনিয়া দি দিছোঁ ওপৰত চব্জি আজি মিক্স চব্জি বনাম বুলি ভাবিছোঁ দাংবডি এই ঠাণ্ডাৰ দিনত মানে সেইটোৱে ভাল আৰু বেলেগ বেলেগ চব্জিবোৰ ওলায় তো ফুলকবি গাজৰ আলু এনেকৈ বনাম বুলি ভাবিছোঁ আমাৰ ইহঁতৰ টিভি চাই পেলাই শেষেই হোৱা নাই দেখিছা ভাত বাঢ়ি আনিলোঁ এয়া ঔটেঙা দিয়া দাইল তাৰপৰা মিক্স চব্জি আৰু চালাড তেওঁ আহি পোৱাহিয়ে নাই এতিয়াও পোৱাহি নাই 3 বাজিলেই কৈছিলোঁ নহয় আজি মিটিং এখন আছে বুলি সেইকাৰণে এতিয়ালৈকে আহি পোৱাহি নাই এইফালে বাছ 1 বজাত আছে এতিয়ালৈকে কনফাৰ্ম হোৱাই নাই 5 বজাৰ পাছতে আছে বাৰু তো আহি পেলাই বহুত বেছি লৰালৰি হ'ব সেয়া আৰু উপায় নাই এইকেইদিন বহুত বেছি ব্যস্ততাৰে পাৰ হৈছে অকণমান পিছত খাম জিলমিলক খুৱাই লওঁ সেইফালে চব যাবলৈ ৰেডি মা কুলৈ আহিলোগৈ ভাত চাত খাই চবেই ৰেডি আৰু তেওঁ আহি পাওঁতে একেবাৰে খালে আৰু ভাত এতিয়া খোৱা নহ'ল আৰু আহোঁতে দেৰিয়ে হৈ গ'ল তো মা ফুৰিবলৈ যাওঁ মানুহজন কোন নাযাওঁ ফুৰিবলৈ যাবলৈ গুৱাহাটীলৈ যাবলৈ ওলাইছে সমস্যা চলি আছে আপোনালোকে গম পাই গৈ আহোগে কি হ'ল জিলি অ জিলিং নেদেখালো ন তুমি জিলিং নেদেখালো এইফালে মা বহি আছে আন্ধাৰে হ'লগৈ আৰু 5 বাজিব হ'ল 5 বজাত গাড়ীখন আহিব জিলমিলে কি পঢ়িছে কি পঢ়িছে জিলমিলে
আজিলে দেউতাৰ লগত কথা পাতিলে এনেকৈ দিয়া আকৌ ভাল লাগিলে মিছ কৰিছা নি তালৈ কথা পাতিলে জেলে ন তাই পঢ়ি আছে দেখিছে নাই ৰুমটো একেবাৰে ডেকৰেশ্যন চেঞ্জ কৰি পেলালে জেগা সলাই পেলালে চব এইফালে চন্দ্ৰজান আঁকি থৈছে আঁকি পেলাই লগাই লৈছে এইবোৰ এইবোৰ বনাই মেলি চব লগাই লৈছে সেয়াই আৰু এইফালে কাপোৰো আছে পিছে জাপিবলৈ ধুই দিয়া কাপোৰ আৰু আজি অলপ আগতে আলহী আহিলে আচলতে মাহঁতৰ ঘৰলৈ আহিছিলে তাৰপিছতে ইয়ালৈ আহিলে পেহী বা ভিনদেউ এনেকৈ আহিলে চাহ তাহ খাই মেলি গ'ল তাৰপিছতে এতিয়া এইফালে সময় হৈছে আঠটা বাজিছে আৰু আৰু তেওঁলোক গৈ পাইছেগৈ ফোন কৰিছিলোঁ অলপ আগতে সোণাৰী পাৰ হৈ গৈছেহে বাছখন আচলতে বাছবোৰ বহুত ৰখাই ৰখাই যায় যে সেইকাৰণে মানে বেছি দূৰ পোৱাগৈ নাই আৰু আৰু কি কওঁ আৰু এতিয়া সিহঁতি পঢ়ি লওক অকণমান দেৰি তাৰপিছতে ভাত চাত খাব লাগিব আৰু বিশেষ একো নবনাওঁ আছিলেই অথনি সেয়া সেইবোৰ তেনেকৈ ভাত কেইটামান বনাম আৰু বাছ হৈ যাব আমাৰ তো ভাবিছোঁ আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰোঁ আপোনালোকে চাই কেনেকুৱা পালে কমেণ্টত জনাব পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে আজিলৈ আহিছোঁ বাই বাই।